নমস্কার বন্ধুসকল, ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধুসকল, স্বাস্থ্য বিভাগত পুনৰ হ'ব হাতান্তে আপোনালোকৰ হাতান্তে ডকুমেণ্টছ ভেৰিফিকেশ্যন পুনৰ হাতান্তে ডকুমেণ্টছ পুনৰক্ষণ কৰা হ'ব। কাৰণ হাতান্তে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ইতিমধ্যে আপোনাৰ সংবাদ মেল যোগে ইতিমধ্যে জনাইছে যে এমচিৰ অধ্যক্ষ আপোনাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আপোনাৰ সেৱাৰ হাতান্তে দুখ ইতিমধ্যে সকলোৱে একেলগে হৈ হাতান্তে সংবাদ মেল যোগে জনাইছে যে হাতান্তে পুনৰ স্বাস্থ্য বিভাগত যিসকলে নিযুক্তি হাতান্তে আপোনালোকৰ ৰিজাল্ট নিযুক্তি পাইছে আপোনাৰ গেট নন টেকনিকেল গেট 3 হওক আপোনাৰ গেট 4 ৰিজাল্ট আছে দিনটোত আহি যাব। আপোনালোকৰ কোনো টেনশ্যন কৰিব কথা নাই, আহি যাব বন্ধুসকল। আৰু আপোনালোকে যিসকলে নিযুক্তি পাইছে তেওঁলোকৰ পুনৰ ডকুমেণ্টছসমূহ পুনৰীক্ষণ হ'ব, গেট 3 হ'ব, গেট 4 হ'ব, নন টেকনিকেল ভেকেঞ্চিত হ'ব, পুনৰ পুনৰীক্ষণ কিয় হ'ব বন্ধুসকল। আৰু আপোনাৰ যিসকলৰ ডকুমেণ্টছ খেলিমেলি পাব তেওঁলোকক ফেল কৰাই দিয়ে বা তেওঁলোকক জেললৈ প্ৰেৰণ কৰা হ'ব আৰু তেওঁলোকক কেছ ৰুজু হ'ব, যেনেকৈ অসম পুলিচত আগতীয়া হৈছিল বন্ধুসকল 6000 আপোনাৰ যি ভেকেঞ্চি আছিল আপোনাৰ অসম পুলিচৰ আগতে 2018-19 চনত যি এপ্লাই হোৱা আছিল, বহুত ল'ৰা ছোৱালীয়ে তেওঁলোকেও চাকৰি পাব পৰা নাই, বহুতো কেছ হৈ আছে, বহুতৰ ইয়ে হৈছে ডকুমেণ্টছৰ বাবে। বন্ধুসকল, যিসকলৰ সাধাৰণতে ডকুমেণ্টছ অলপ খেলিমেলি হ'ব তেওঁলোকৰ ব্যৱস্থা লোৱা হ'ব আৰু যিসকলৰ ডকুমেণ্টছ পুনৰক্ষণ কৰা হ'ব। আৰু আপোনালোকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ইতিমধ্যে সংবাদ মেল যোগে জনাইছে আৰু এইটো পুনৰক্ষণ কৰা হ'ব আপোনালোকৰ 15 মে'ৰ পৰা। আজি হৈছে 12 মে', বন্ধুসকল, 15 মে'ৰ পৰা ষ্টাৰ্ট হ'ব পুনৰক্ষণ ডকুমেণ্টছ পুনৰক্ষণ অনুষ্ঠিত আৰম্ভ হ'ব। এইটো হৈছে সাধাৰণতে 15 মে'ৰ পৰা 22 মে'ৰ ভিতৰত সাধাৰণতে এই 7 দিন ধৰি আপোনালোকৰ পুনৰীক্ষণ কৰা হ'ব আৰু 26 মে' তাৰিখে এপইণ্টমেণ্ট দিয়া হ'ব। 15 মে'ৰ পৰা 22 মে' 7 দিন ভিতৰত গেট 3 গেট 4 নন টেকনিকেল তিনিটা বিভাগত পুনৰক্ষণ কৰা হ'ব আৰু ANMৰ সাধাৰণতে পুনৰক্ষণ কৰা হ'ব, যি সাধাৰণতে 528টা পোষ্ট আছিল নেকি আপোনালোকৰ, যিটো সাধাৰণতে লখিমপুৰ মেডিকেল কলেজৰ এইটো ভেকেঞ্চি পুনৰক্ষণ কৰা হ'ব। আপোনালোকৰ কোনো টেনশ্যন কৰিব কথা নাই, পুনৰক্ষণ কৰা হ'ব। এটাই কাৰণ যিটো সাধাৰণতে আপোনালোকৰ সাধাৰণতে অলপ ডকুমেণ্টছ খেলিমেলি হৈ থাকিব পাৰে বা ডকুমেণ্টছ অলপ খেলিমেলি কম্পিউটাৰ চাৰ্টিফিকেট বেলেগ বেলেগ চাৰ্টিফিকেট হওক, আপোনাৰ কাৰ্ড চাৰ্টিফিকেট হওক, এই আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনে হওক, আপোনাৰ সাধাৰণতে আই কাৰ্ড বা পান কাৰ্ড বা পাৰ্চনেল সাধাৰণতে কিছুমান সাধাৰণতে ডকুমেণ্টছ খেলিমেলি হৈ থাকিব পাৰে, সেইবাবে পুনৰ পুনৰীক্ষণ কৰা হ'ব। আৰু যদি পুনৰ পুনৰীক্ষণ কৰি যদি কিবা খেলিমেলি হয় কিন্তু চাকৰিটো আপোনালোকে নাপায় আৰু আপোনাৰ অসম পুলিচৰ নিচিনা আগতীয়াকৈ নিচিনাকৈ হ'ব, অকল চাকৰিটো নাপায় কিন্তু আপোনালোকৰ ওপৰত কেছ ৰুজু কৰা হ'ব, যদি ডকুমেণ্টছসমূহ সাধাৰণতে ফেক হয় বা ই হয় কেছ কিন্তু ৰুজু কৰা হ'ব। সেইবাবে কৈছোঁ সকলোৱে আকৌ সাজু হওক। বন্ধুসকল, সংবাদ মেল যোগে ইতিমধ্যে জনাইছে যে 15 মে'ৰ পৰা ইয়াৰ ষ্টাৰ্ট হ'ব আৰু গেট 3 গেট 4 নন টেকনিকেল কি কি প্ৰচেছত হ'ব আপোনালোকক জনাই দিম। গেট 3 আগতে আপোনাৰ গেট 4 পিছত হ'ব, সকলো জনাই দিম এইটো ভিডিঅ'ৰ পিছত। আপোনালোকক ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি দিব, এইটো ভিডিঅ'ৰ পিছত আপোনালোকক সকলো ডিটেইল জনাই দিম। কেৱল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল আৰু আপোনালোকক সকলো আপডেট পাই থাকিব মোৰ।